এসআইটিৰ অভিযান চলি আছে এপিএসি কেলেংকাৰি সন্দৰ্ভত নমস্কাৰ এতিয়া বাতৰি আপোনালোকক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্চল পুনৰ চাৰি দিনৰ আৰক্ষীৰ জিম্মাত ৰাকেশ দাস এপিএসি কেলেংকাৰিত অভিযুক্ত ৰাকেশ দাস পূৰ্বে সাত দিনৰ আৰক্ষীৰ জিম্মাত আছিল ৰাকেশ দাস আজি ৰাকেশ দাসক হাজিৰ কৰোৱা হৈছিল আদালতত জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগতে গ্ৰেপ্তাৰ হৈছিল নিয়োগ বিষয়া ৰাকেশ দাস আৰু শেহতীয়া তদন্তত এপিএসি কেলেংকাৰিত এছআইটিয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি অভিযুক্তক ঐশ্বৰ্য জীৱন বৰুৱা শ্বাহজাহান সরকার সুকন্যা দাস আর রাকেশ দাস এওঁলোক চারিজন গ্রেপ্তার হয়েছে আন কেবাজনও গ্রেপ্তার হওয়ার পূর্ণ সম্ভাবনা আছে তালিকাত বহুজনের নাম আছে আমি ইতিমধ্যে বাতৰি সম্প্রচার করে আছো আর তার মাজতে রাকেশ দাসর আরক্ষীর জিম্মার মেয়াদ বৃদ্ধি পাইছে পুনের চারি দিনের আরক্ষীর জিম্মাত রাকেশ দাস এপিএসসি কেলেঙ্কারিত অভিযুক্ত এগারী রাকেশ দাস আর রাকেশ দাসর ইতিমধ্যে সেই বক্রপথরে চাকরি লওয়ার প্রতিটি তথ্য আরক্ষে লাভ করেছে রাকেশ দাসে শুদ্ধক একো একোটা আনকি নিজৰ গৃহ জিলাৰ নামে লিখিব নাজানে নিজৰ নামটো লিখোঁতেও তেওঁ ভুল কৰে কথা কওঁতেও তেওঁ ভুল কৰে আৰু সেইগৰাকী ৰাকেশ দাসেই গোলাঘাটৰ নিয়োগ বিষয়া হিচাপে কৰ্মৰত আছে তাৎপৰ্যপূৰ্ণ এ পি এছ চিত বক্ৰপথেৰে কেনেধৰণে চাকৰি লৈ একাংশ কোনো ধৰণৰ শিক্ষা দীক্ষা নোহোৱা মানুহ এই চকীবোৰত বহি আছে তাৰ এতিয়া জ্বলন্ত প্ৰমাণ এই ৰাকেশ দাস সেই ৰাকেশ দাসক ইতিমধ্যে আরক্ষীয়ে জিম্মাত লৈছে কিন্তু আদালতত আজি পুনৰ হাজিৰ কৰাৰ পাছত তেওঁক আকৌ চাৰি দিনৰ জিম্মাত প্ৰেৰণ কৰা হৈছে পূৰ্বে সাত দিনৰ আৰক্ষীৰ জিম্মাত আছিলে এগৰাকী ৰাকেশ দাস জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগতেই গ্ৰেপ্তাৰ হ'ল এই নিয়োগ বিষয়া ৰাকেশ দাস লগতে শেহতীয়া তদন্তত এ পি এছ চি কেলেংকাৰীত এছ আই টিয়ে গ্ৰেপ্তাৰ কৰা চাৰি অভিযুক্তৰ কথাও আমি জনাইছোঁ ঐশ্বৰ্য জীৱন বৰুৱা শ্বাহজাহান সরকার সুকন্যা দাস আৰু তেওঁলোকৰ লগত এই ৰাকেশ দাসো আছে এওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু আন কেইবাজনকো গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা এতিয়া প্ৰকাশ পাইছে আনফালে যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে এ পি এছ অসীমা কলিতা আৰু ফাৰুক আহমেদ পুৱাৰ ভাগত চি আই ডিৰ কাৰ্যালয়ত উপস্থিত হোৱা দুয়োজন বিষয়াক জেৰা কৰিছে এছ আই টিয়ে ধনৰ বিনিময়ত জালিয়াতিৰে এ পি এছ চিত উত্তীৰ্ণ হৈ এ পি এছ হৈছিল দুয়োজন বিষয়া নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অসীমা কলিতা ফাৰুক আহমেদৰ উত্তৰ বহীত বঢ়াই দিছিল ৬৬ নম্বৰ ৬৯০ ঠাইত ফাৰুকে পাইছিল ৭৮৬ নম্বৰ আনহাতে অসীমা কলিতাই জালিয়াতিৰে লাভ কৰিছিল এ পি এছৰ পদ অসীমাক প্ৰয়োজন হৈছিল ৩৬ নম্বৰ অসীমাৰ ঐচ্ছিক বিষয়ত বৃদ্ধি কৰা হৈছিল নম্বৰ শিক্ষাতত্বৰ উত্তৰ বহীত লাভ কৰিছিল ৯৮ নম্বৰ ৯৮ৰ পৰা বৃদ্ধি কৰি ১২৪ নম্বৰ দিয়া হৈছিল অসীমাক ৰাকেশ পালে নিজ হাতে বঢ়াই দিছিল নম্বৰ মানে কিমান বক্ৰ পথ অৱলম্বন কৰোৱা হৈছিল বা কৰা হৈছিল এওঁলোকৰ বাবে টকাৰ বিনিময়ত বা বিভিন্ন মন্ত্ৰী বা প্ৰাক্তন মন্ত্ৰীৰ যোগসূত্ৰৰ বিনিময়ত এওঁলোকে এনেধৰণে নিজৰ নম্বৰ বঢ়াই ল'বলৈ সক্ষম হৈছিল তাৰ বাবেই এতিয়া এওঁলোকৰ বিৰুদ্ধে জোৰদাৰ গতিত তদন্ত চলি আছে ইতিমধ্যে বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত এওঁলোকৰ নাম স্পষ্টভাৱে উল্লেখ কৰা হৈছে চাৰিজনকতো গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু লিষ্টত বা তালিকাত আন বহুকেইজন আছে তাৰ ভিতৰত অন্যতম অসীমা কলিতা আৰু ফাৰুক আহমেদ দুয়োগৰাকীয়ে হৈছে এ পি এছ আৰু এই সন্দৰ্ভত অধিক জনাবলৈ আমাৰ সতীৰ্থ সাংবাদিক বীৰিণ চিদেকা বৰ্তমান নিউজৰুমৰ পৰা লাইভত আছে বীৰিণ চি চাৰিজনক গ্ৰেপ্তাৰ কৰাৰ পাছত এতিয়া অসীমা কলিতা আৰু ফাৰুক আহমেদ অতি শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তালিকাত আৰু কোন কোন আছে যিসকল গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে অঁ নিশ্চয় যে প্ৰাঞ্জল এটা কথা প্ৰথমেই ক'ব লাগিব যে আচলতে যি এৰা ধৰা নীতিৰ মাজেৰে এ পি এছ চি যি কেলেংকাৰী কেলেংকাৰীত জড়িত ৰাজপতিৰ বিষয়ে গ্ৰেপ্তাৰ কৰাৰ ক্ষেত্ৰত যিধৰণে এৰা ধৰা নীতি লৈছে আজি দিনটোতো সেইটো কথা আচলতে স্পষ্ট হৈছে যে দেখা পোৱা গৈছে অসীমা কলিতা আৰু শ্বাহ যিগৰাকী ফাৰুক আহমেদ আৰু অন্যান্য যিসকল ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে সকলোৰে কিন্তু অভিযোগ একে সকলোৰে ক্ষেত্ৰত তথ্য প্ৰমাণ পাইছে সকলোৰে ক্ষেত্ৰত যি ফৰেঞ্চিকৰ প্ৰতিবেদন পাব লগা আছিল তাত স্পষ্ট হৈছে সকলোখিনি কথা যে হস্তাক্ষৰৰ মিল পোৱা নাই বেলেগ ভাড়াতীয়া প্ৰাৰ্থীয়ে যে আচলতে পৰীক্ষা দিছিল কিন্তু আজি এছ আই টিৰ দলে দীৰ্ঘ সময় জেৰা কৰিছে দুয়োগৰাকী বিষয়াক আৰু কোৱা হৈছে যে ইয়াৰে যিকোনো এগৰাকী গ্ৰেপ্তাৰ হোৱাটো নিশ্চিত কিন্তু এই মুহূৰ্তলৈকে কিন্তু কাক গ্ৰেপ্তাৰ কৰা হৈছে বা কাক গ্ৰেপ্তাৰ কৰিব এই বিষয়ে কিন্তু তেওঁলোকৰ স্থিতি এই মুহূৰ্তলৈকে জনোৱা নাই কিয়নো সমগ্ৰ বিষয়টোক লৈ আচলতে কাৰোবাৰ নিৰ্দেশ বা কাৰোবাৰ নিৰ্দেশনালৈ অপেক্ষা কৰিছে নেকি সেইটো এটা প্ৰশ্ন উঠিছে দ্বিতীয়তে যিগৰাকী অসীমা কলিতাৰ কথা কোৱা হৈছে তেওঁৰ ক্ষেত্ৰতো হয়তো কিছু এৰা ধৰা নীতি ল'ব পাৰে কিয়নো যিটো কাৰ্যালয়ত তেওঁক জেৰা কৰি থকা হৈছে যিসকল বিষয়াই তেওঁক জেৰা কৰি থকা হৈছে সেইটো কাৰ্যালয়তে তেওঁৰ স্বয়ং তেওঁৰ স্বামী এগৰাকী আৰক্ষী অধীক্ষক তাত কৰ্মৰত গতিকে
কেনে ধৰণৰ এটা ব্যৱস্থা আসলে লৈছে হেতু যথেষ্ট এটো চিন্তনীয় বিষয় গটিকে সমগ্র বিষয়টো আৰু দেখা পগে যেতিয়া সারি গড়া কি এই মুহূৰ্ত লকে গ্ৰেপ্তাৰ কৰা হৈছে ৰাকেশ দাসক পুনৰ আকৌ যেতিয়া এছআইটি জিম্মাত লৈছে সুকন্যা দাস এছআইটি জিম্মাতে আছে আৰু কিমান আসলে দিগলে 37 গড়া কি যেতিয়া এই মুহূৰ্ত লকে তেখেতসকলৰ বিখংগতি এছআইটি পাইছিল সেই সংখ্যা 40 বা 45 লকে বৃদ্ধি হ'ব বুলি এছআইটিৰ সূত্ৰতে প্ৰকাশ কৰি গটিকে সেই সকলো ক্ষেত্ৰত কেনে ধৰণে আসলে গ্ৰেপ্তাৰ কৰাৰ যিটো তেওঁলোকে পৰিকল্পনা কৰিছে কি ধৰণে আসলে কৰিব কাৰবাক এৰিছে কাৰবাক ধৰিছে এই ধৰণৰ যে যিটো ব্যৱস্থা লৈছে ডিজিপি গড়াকৈ এই ক্ষেত্ৰত স্পষ্ট কৰিছে যে দুটা ভাগত যেতিয়া শ্ৰেণী বিভাজন কৰা হৈছে কাৰবাক ডিপাৰ্টমেণ্টেল প্ৰচিডিঙৰ কথা কৈছে কাৰবাক ক্ৰিমিনেল প্ৰচিডিঙৰ কথা কৈছে সেই সকলোখিনি এৰা ধৰাৰ মাজতে আসলে হয়তো কোনো ৰাজপত্ৰিত বিষয়া হয়তো খাৰি যাব পৰা পূৰ্ণ সম্ভাৱনা আছে মিলিছি খাৰি যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে এৰা ধৰাৰ নীতি গ্ৰহণ কৰাৰ কথা কোৱা হৈছে অতি তাৎপৰ্যপূৰ্ণ কালি এই সন্দৰ্ভত মুখ্যমন্ত্ৰীৰো কিছু বক্তব্য আছিল মুখ্যমন্ত্ৰীয়ে সংবাদ মেলত কৈছিল যে সংবাদ মাধ্যমত বাতৰি কৰি থাকিব আৰু নালাগে কাৰণ তদন্তৰ ওপৰত বিশ্বাস কৰক মুখ্যমন্ত্ৰীৰ ওপৰত বিশ্বাস কৰক সকলো নীতি নিয়মতে হ'ব আৰু সকলো দোষীয়ে শাস্তি পাব মুখ্যমন্ত্ৰীয়ে সেই কথাটো ক'বলগীয়া কিয় হ'ল নিশ্চয় এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা যে আমি ডিজিপিগৰাকীকো পৰহি দিনাখন আমি এই বিষয়ে কথা পাতিছিলোঁ তেওঁ কৈছে যে তদন্ত যিহেতু এছ আই টিয়ে কৰি আছে কিন্তু এইখিনিতে এটা কথা ক'ব লাগিব যিখিনি সময়ত সুৰজিৎ সিং পানেছাৰৰ নেতৃত্বত 2016 বৰ্ষত এই যি কেলেংকাৰীৰ বিৰুদ্ধে যিধৰণে আচলতে অভিযান চলিছিল একে নিশাই 13-14 জনকৈ এ পি এছ এ চি এছ বিষয়াক গ্ৰেপ্তাৰ কৰি এছ বিলৈকে লৈ আহিছিল প্ৰায় 15-16 জন বিষয়া একেদিনাখন একে ৰাতিৰ ভিতৰতে গ্ৰেপ্তাৰ হৈছিল কিন্তু এই যিসকল আচলতে বিষয়া আছে যিহেতু 37 গৰাকী কথা এই মুহূৰ্তলৈকে কোৱা হৈছে তাৰে ভিতৰত কিন্তু এই মুহূৰ্তলৈকে 4 গৰাকী আৰু বাকীসকলক কাৰোবাক সোধপোছ কৰিছে যাব সন্ধিয়াৰ ভাগলৈ যাব দিছে ভিতৰত কেনেধৰণৰ সোধপোছ হ'লে সেই বিষয়ে যিহেতু এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই গতিকে সেই ক্ষেত্ৰত নৱনীতা শৰ্মাৰ ক্ষেত্ৰত এটা কথা ওলাইছে যে যিহেতু তেওঁৰ যি ফৰেঞ্চিকৰ প্ৰতিবেদনত এটা কথা স্পষ্ট আছে যে তেওঁ হাতৰ আখৰৰ লগত ৰাকেশ পালৰ হাতৰ আখৰৰ পৰা বিল পাইছে সেই সকলোখিনি কথা ইতিমধ্যে ফৰেঞ্চিক প্ৰতিবেদনত প্ৰমাণ হৈছে তাৰ ভিতৰতো তেওঁক কিন্তু গ্ৰেপ্তাৰ নকৰে তেওঁক যাবলৈ দিয়া হয় গতিকে এই ক্ষেত্ৰত সেই সকলোখিনি এটা যথেষ্ট প্ৰশ্নবোধক চিন আছে যে কেনেধৰণে আচলতে সেই সকলোখিনি 37 গৰাকী বিষয়াৰ কি ধৰণৰ আচলতে ব্যৱস্থা ল'ব ধন্যবাদ জনাইছোঁ আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে যিহেতু মন্তব্য প্ৰকাশ কৰি সাংবাদিকক কৈছে যে বৰ বেছি বাতৰি সম্প্ৰচাৰ কৰি থাকিব নালাগে তাৎপৰ্যপূৰ্ণ এটা মন্তব্য তেওঁৰ আমি লক্ষ্য কৰিম আগন্তুক দিনত মুখ্যমন্ত্ৰীক কোৱা মতে সঠিক দিশত তদন্ত আগবাঢ়ে নে নাবাঢ়ে নে ইয়াত কোনোবাই কিছু প্ৰভাৱ বিস্তাৰ কৰিবলৈ চেষ্টা কৰে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত ধন্যবাদ বিৰিঞ্চি প্ৰায় দুমাহৰ মূৰত মহামিলন ঘটিল এহাল মাতৃপুত্ৰৰ বৃদ্ধা মাতৃক নিবলৈ বিহাৰৰ পৰা যোৰহাটত উপস্থিত হ'ল পুত্ৰ মাতৃক বিচাৰি পালে বিহাৰৰ বেগুচৰাইৰ এটা পৰিয়ালে মাতৃৰ সৈতে দীৰ্ঘদিনে বিচ্ছিন্ন হৈ আছিল পৰিয়ালটোৰ যোগাযোগ পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ প্ৰায় দুমাহ পূৰ্বে যোৰহাটৰ মৰিয়নী ৰেল জংচনত উপস্থিত হৈছিল বৃদ্ধাগৰাকী আৰতী দেৱী নামৰ মহিলাগৰাকীয়ে দিক বিদেশ হেৰুৱাই মৰিয়নীৰ চাহ বাগিচাৰ মাজে মাজে ঘূৰি ফুৰিছিল অৱশেষত স্থানীয় লোকৰ তৎপৰতাত আৰক্ষীয়ে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰি যোৰহাট ৰয়েল ৰোড স্থিত শক্তি সদন নামৰ বৃদ্ধাশ্ৰমটোত থকাৰ ব্যৱস্থা কৰিছিল ভালদৰে কথা ক'ব নোৱাৰা মহিলাগৰাকীয়ে জনাব পৰা নাছিল নিজৰ ঠিকনা অৱশেষত যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণৰ তৎপৰতাত পৰিয়ালটোৱে সন্ধান পালে মাতৃৰ দুৰ্গা পূজা পহিলে লিখলায়া মাথা গৰম হৈ গিয়া বুলি চল যায়গে আব কোই ঘৰ মে নাই ৰহা ওইকে লিয়ে চল আয়ে হমকো পতা চলা প্ৰায় 10-15 দিন হো গয়া থা না উসকে বাদ হম ঢুঁড়নে চলে ভাই সোচা কোই মানে বহিন ওহিন পাস মে চলা গয়া হোগা রিশ্তেদার পাস এটা আনন্দ আৰু সুখৰ মুহূৰ্ত কাৰণ আমি যোৰহাট জিলা আইন সেৱা প্ৰাধিকৰণে এটা প্ৰচেষ্টা চলাইছিলোঁ আৰু আজি আমি দুজন মানে যি দিশহাৰা এগৰাকী মহিলা তেখেতক তেওঁৰ পৰিয়ালৰ লগত পুনৰ সংযোজন কৰিবলৈ পাৰিছোঁ টকা গণি গণি বিকল হৈ পৰিল মেচিন সুৰা মাফিয়াৰ কোম্পানীত এইবাৰ জব্দ হৈছে 200 কোটি টকা উৰিষ্যাত সুৰা মাফিয়াৰ কোম্পানীত মাৰাথন অভিযান আয়কৰ বিভাগৰ বৌদ্ধ ডিষ্টিলাৰিজৰ মালিকৰ ঘৰত উদ্ধাৰ হৈছে 200 কোটি উৰিষ্যাৰ লগতে ঝাৰখণ্ডতো চলাইছিল অভিযান বলাংগীৰ বৌদ্ধ সম্বলপুৰ ভুৱনেশ্বৰ সুন্দৰগড়ত অভিযান আয়কৰৰ বিভাগৰ ঝাৰখণ্ডৰ ৰাঁচী আৰু লোহাৰ ডাগাতো অভিযানত বিশেষ তৎপৰতা গ্ৰহণ কৰিছে আয়কৰ বিভাগে দুদিন ধৰি চলি আছে আয়কৰ বিভাগৰ অভিযান কৰ ফাঁকিৰ অভিযোগতে চলোৱা অভিযানত এই বৃহৎ পৰিমাণৰ ধন জব্দ কৰিবলৈ সক্ষম হয় উৰিষ্যাৰ খবৰ এয়া আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ টকাৰ বান্দিলবোৰ আপোনালোকে দেখিছে এনেধৰণে টকাৰ বান্দিবোৰ থাকে থাকে থোৱা হৈছিল এয়া 500 টকীয়া নোট
আর 500 টকিয়া নোটরিয়া বান্ধিল 2 টকা আছে নে ধনে ধেমালি টকা নহয় আর এই সকল কর ফাকির টকা ইয়ার এ টকাও কর দিয়া হোৱা নাছিল পুনপতিয়াকৈ কবলে গলে এবোৰ হৈছে কোলা টকা বা ব্ল্যাক মানি টকা গলি গলি এটা বিকল হৈ পৰিছে মেচিন হুড়া মাফিয়াৰ কোম্পানী তেনে ধনে জব্দ হৈছে 200 কোটি টকা উৰিষ্যাত হুড়া মাফিয়াৰ কোম্পানীত মাৰাথন অভিযান আয়কৰ বিভাগৰ বৌদ্ধ ডিষ্টিলারিজর মালিকর ঘরত উদ্ধার 200 কোটি উড়িষ্যার লগতে ঝাড়খণ্ডতো চলাইছিল অভিযান আর তার মাজতেই বৌদ্ধ ডিষ্টিলারিজর মালিকর ঘরত 200 কোটি উদ্ধার হয়েছে আর থাকে থাকে টাকা আপনার দেখো টিভির সোফালের পর্দাখন আর বাহলে দেখিছে কেবাখনো ট্রাক জব্দ করা হয়েছে আরক্ষী আর আয়করের ইয়া যৌথ অভিযান বৃহৎ অভিযান উড়িষ্যাত চলিছে অভিযান আর গোটেখিনি কোলা টাকা উদ্ধার করা হয়েছে আর বহুখিনি তথ্য ইতিমধ্যে আরক্ষী উদ্ঘাটন করেছে বলাঙ্গীর বৌদ্ধ সম্বলপুর ভুবনেশ্বর সুন্দরগড়ত অভিযান চলায় আয়কর বিভাগে আমার সাংবাদিক দীপক সমল বর্তমান উড়িষ্যার পর লাইভত আছে দীপক সমল ফিলহাল ক্যা কুচ অর জানকারি হে আপকে পাস যাঞ্চ মে ক্যা কুচ সামনে আ রহি হে देखिए अभी तक आयकर विभाग ने 200 करोड़ का रुपया सीज किया है। इतना पैसा कहां से आया लाया है, वो क्यों घर के पास रखा है, इस तरह है जो बलदेव साहू जिस जो ओनर है जो शराब फैक्ट्री का ओनर है उसके पूछताछ करा गई है। और सबसे बड़ा सवाल ये है कि 200 करोड़ क्यों वो उन्हें घर में रखा था, इससे बड़ा सवाल का इससे आंसर अभी तक आयकर जी पूछताछ क्या है जो 200 करोड़ क्यों घर में रखा था और इतना पैसा कहां से लाया सर। इस तरह ही जो बलदेव साहू को पूछताछ कर रहे उसके उनके बाद जो उड़ीसा का भुवनेश्वर बौद्ध और बलांगीर सुंदरगढ़ उस सब जिला में अभी आयकर विभाग ने छापा मारा है। क्यों इतना पैसा का उससे क्या क्या इतना पैसा कहां से लाया है, अभी तक जो 200 करोड़ का कुछ भी सुराग आयकर विभाग ने नहीं मिला। तो फर्दर जो बलदेव साहू जो मालिक है जो फैक्ट्री का ओनर है उसको एक टीम ने आयकर विभाग ने एक चार जन का टीम है वो पूछताछ क्या है, क्योंकि 200 करोड़ घर में जो अलमारी है अलमारी के पीछे वो क्यों रखा था अभी तक उसका आंसर आयकर विभाग ने नहीं पाया। इस तरह जो बलदेव साहू उसका कंपनी है उड़ीसा में और कोलकाता में वो कंपनी का जो ओनर जो डायरेक्टर के बाद जो कर्मचारी उसके पूछताछ किया जाए है। जी दीपक, ये बौद्ध डिस्टिलरी का मालिक कौन है, उसका नाम क्या है और क्या कुछ जानकारी है इस विषय में? देखिए उसका नाम है बलदेव साहू जिसका बलांगीर में एक शराब का फैक्ट्री है। उस तरह सुंदरगढ़ बौद्ध और भुवनेश्वर में उसका कंपनी का घर है। सभी तरह आयकर विभाग ने अभी रेड किया है छापा किया है लेकिन अभी तक बलदेव साहू ने कुछ भी सुराग आयकर विभाग ने नहीं दिया, क्योंकि इतना सारे पैसा क्यों पास में रखा है क्यों घर में रखा है। और सबसे बड़ा ये काम की क्यों उन्हें आईटी अफसर को क्यों सच नहीं बताया गया, इस तरह है आयकर विभाग ने उसे पूछताछ किया है। फर्दर इंक्वायरी अभी तक नहीं मिला है। अब तक बलदेव साहू जी जो ओनर है उसको आयकर विभाग ने पूछताछ किया है किंतु अभी तक क्यों पैसा घर में रखा था अभी तक उसका आंसर भी वो नहीं पाया। जी फिलहाल तो पूरी तरह हम दिखे तो ये देखा जा रहा है कि जीएसटी फाइल उसने नहीं दिया, आईटी फाइल रिटर्न उसने नहीं किया और ये इसको हम ब्लैक मनी कह सकते हैं। लेकिन और कोई सुराग मिला है क्या आईटी या अफसरों को या पुलिस के अफसरों को कि राष्ट्र के खिलाफ कुछ षड्यंत्र रचा गया था, ऐसा भी कुछ कोई सुराग है दीपक? देखिए अभी तक तो उस बारे में कुछ पता नहीं चला, क्योंकि अब आईटी डिपार्टमेंट का एक बैठक जारी हुई है। बैठक के बाद आईटी डिपार्टमेंट ने कुछ क्या मिला अभी तक रेड में क्या मिला, उसके इतना पैसा क्यों घर में रखा था, उस तरह
आंसर दीजिए, किंतु अभी तक बलदेव साहू ने आईटी डिपार्टमेंट को कोई आंसर नहीं दिया। जिस तरह 200 करोड़ क्यों घर में रखा था उसका आंसर अभी तक आईटी डिपार्टमेंट में नहीं पाया। तो इस तरह जो बैठक चल रहा है भुवनेश्वर में, भुवनेश्वर बैठक के बाद आईटी डिपार्टमेंट ने प्रेस रिलीज जारी किया है, वो जारी के बाद को इतना पैसा क्यों घर में रखा था वो भी पता चला। जी धन्यवाद दीपक समल। আৰু এয়া আমাৰ সাংবাদিক ৰিষভ ৰাজ, যিহেতু সমগ্ৰ ঘটনাৰ সৈতে আন বহুকেইটা দিশ জড়িত হৈ থাকিব পাৰে, যদিও এই ব্যক্তিগৰাকী যিগৰাকী এই বৌদ্ধ ডিষ্টিলাৰীৰ মালিক তেওঁ কোনো কথাই বা কোনো সূত্ৰৰ বা কোনো তথ্য আই টি বিভাগৰ ওচৰত অথবা পুলিচৰ ওচৰত দিয়া নাই, সেয়েহে সন্দেহ কৰা হৈছে। হয়তো ইয়াত কোনো তৃতীয় শক্তিও থাকিব পাৰে, বাহিৰৰ পৰা শক্তিবোৰ অনাৰ ব্যৱস্থা, হাৱালাৰ ধন হ'ব পাৰে বা আন কেতবোৰ ধন হ'ব পাৰে। এফালে এই সুৰা যিটো অবৈধ সুৰা কোম্পানী বুলি কোৱা হৈছে সেই সুৰা কোম্পানীটোৰ কথাও আছে, লগতে ইয়াৰ লগত 200 কোটি টকা, কম টকা নহয়, বৃহৎ টকা, যিবোৰ টকা ইতিমধ্যেই ব্লেক মানি বা ক'লা টকা হিচাপে গণ্য কৰা হৈছে, তাৰ কোনো আই টি ফাইল ৰিটাৰ্ণ নাই, কোনো জি এছ টিৰ তথ্য নাই, আৰু সেইবোৰ টকা স্বাভাৱিকতেই কোনো ৰাষ্ট্ৰবিৰোধী চক্ৰৰ হতুৱাইও তাত অনা হ'ব পাৰে। এনেধৰণৰ বিভিন্ন কথা এতিয়া আহি পৰিছে। সুৰা মাফিয়াৰ কোম্পানীত 200 কোটি টকা জব্দ হৈছে, তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে আৰু সমগ্ৰ দেশজুৰি ই জোকাৰণিৰ সৃষ্টি কৰিছে। টকা গণি গণি বিকল হৈ পৰিল মেচিন, ইমান টকা উদ্ধাৰ কৰা হৈছে, আৰু বৌদ্ধ ডিষ্টিলাৰীৰ মালিকৰ ঘৰত উদ্ধাৰ হৈছে ইমান টকা, 200 কোটি টকা। ইয়াৰ 500 টকীয়া নোটৰ বান্দিল, কেইবাটাও বান্দিল একেলগে জব্দ হৈছে। আৰু এনেধৰণেই এই সুৰা মাফিয়াজনে টকাবোৰ নিজৰ ঘৰত ৰাখি থৈছিল, এতিয়া কেৱল নিজৰ ঘৰত 200 কোটি টকা উদ্ধাৰ হৈছে, তেওঁৰ আন আন প্ৰতিষ্ঠানত বা আন বিভিন্ন প্ৰান্তত তেওঁৰ মাটি আছে, ঘৰ আছে, তাত আৰু কিমান টকা উদ্ধাৰ হয় সেয়া হ'ব লক্ষণীয়। কিন্তু সবাতোকৈ ডাঙৰ প্ৰশ্নটো, ইয়াত ৰাষ্ট্ৰবিৰোধী শক্তিও জড়িত হৈ থাকিব পাৰে নেকি, সেই প্ৰশ্নটো আহিছে। কাৰণ কেৱল সুৰা মাফিয়াই ইমান টকা নিজৰ ঘৰত ৰাখিছে, তেওঁ কেৱল যে এনেধৰণৰ 2 নম্বৰী কামেই কৰিছিল তেনে নহয়, আন দেশৰ বিৰুদ্ধে বা দেশৰ বিৰুদ্ধে হয়তো বহু ষড়যন্ত্ৰ ৰচনা কৰাৰ কামত তেওঁ হয়তো জড়িত হৈ থাকিব পাৰে, তেনেধৰণৰ সন্দেহ কৰা হৈছে। বহিৰাষ্ট্ৰৰ কোনো সংগঠনৰ সৈতে বা বিশেষ লোকৰ সৈতে তেওঁৰ কণ্টেক্ট থাকিব পাৰে, যোগাযোগ থাকিব পাৰে, সেই সন্দেহ কৰা হৈছে। কিন্তু এতিয়া বহুখিনি তথ্য পোহৰলৈ আহিবলৈ বাকী আছে, কাৰণ সেই ব্যক্তিগৰাকী যিজন এই বৌদ্ধ ডিষ্টিলাৰীৰ মালিক তেওঁ কোনো কথাই কোৱা নাই সাংবাদিকৰ সন্মুখত অথবা আৰক্ষীৰ সন্মুখত। আৰক্ষীয়ে কথাবোৰ উলিয়াবলৈ চেষ্টা কৰি আছে, কিন্তু কোনো কথাই তেওঁ প্ৰকাশ কৰা নাই, গোপনে ৰাখিবলৈ চেষ্টা কৰিছে। কিন্তু আৰক্ষীয়ে কৈছে বা আই টি বিভাগৰ তৰফৰ পৰা, আয়কৰ বিভাগৰ তৰফৰ পৰা কোৱা হৈছে যে প্ৰতিটো কথাই তেওঁৰ মুখৰ পৰা উলিয়াই অনা হ'ব আৰু তাৰ ভিত্তিতেই পৰৱৰ্তী তদন্তবোৰ চলি থাকিব। ইফালে গুৱাহাটী মহানগৰীতো আয়কৰ বিভাগৰ অভিযানৰ খবৰ। ব্যৱসায়ী কৈলাশ কাব্ৰাৰ ঘৰত অভিযান চলিল, অভিযান চলাইছে ব্যৱসায়ী বিজয় জাছেচাৰিয়াৰ ঘৰতো, দুয়োৰে ব্যৱসায়িক প্ৰতিষ্ঠানতো অভিযান। পুৱাৰে পৰা আয়কৰ বিভাগে এই অভিযান চলায়, পূৰ্বেও দুবাৰকৈ কৈলাশ কাব্ৰাৰ ঘৰত অভিযান চলাইছিল আয়কৰ বিভাগে। আকৌ এবাৰ চলাইছোঁ, গুৱাহাটী মহানগৰীতো আয়কৰ বিভাগৰ অভিযানৰ খবৰ। ব্যৱসায়ী কৈলাশ কাব্ৰাৰ ঘৰত অভিযান, অভিযান চলাইছে ব্যৱসায়ী বিজয় জাছেচাৰিয়াৰ ঘৰতো, দুয়োৰে ব্যৱসায়িক প্ৰতিষ্ঠানতো অভিযান। মুঠতে দেশৰ এতিয়া আয়কৰ বিভাগ অধিক সক্ৰিয় হৈছে, পূৰ্বতে আয়কৰ ফাঁকিৰ বহু ঘটনা পোহৰলৈ আহিছিল আৰু শেহতীয়াভাৱে আয়কৰ ফাঁকি দিব নোৱাৰাকৈ এনেধৰণৰ কিছু নতুন টেকন'লজি ব্যৱহাৰ কৰিছে আয়কৰ বিভাগে, যি টেকন'লজিৰ জৰিয়তে প্ৰতিগৰাকীৰ হিচাপ নিকাচৰ ওপৰত নজৰ ৰাখিব পৰা যায়। দেশৰ প্ৰধানমন্ত্ৰীয়ে নিজেই এই ক্ষেত্ৰত তৎপৰতা গ্ৰহণ কৰিছে আৰু যিসকল আয়কৰ ফাঁকি দিয়া ব্যক্তি তেওঁলোকৰ বিৰুদ্ধে কঠোৰ শাস্তিৰ ব্যৱস্থা কৰা হৈছে। সময়মতে সচেতনতামূলক পদক্ষেপো লোৱা হয় চৰকাৰৰ তৰফৰ পৰা, বাতৰি কাকতত বিজ্ঞাপন দিয়া হয়, বিভিন্ন স্থানত হোৰ্ডিং আঁৰি দিয়া হয়, টিভিতো বিজ্ঞাপন সম্প্ৰচাৰ কৰা হয়, ছ'চিয়েল মিডিয়াতো বিজ্ঞাপন সম্প্ৰচাৰ কৰা হয়, যাতে কোনো লোকে যদি আয়কৰ ফাঁকি দিম বুলি ভাবি আছে তেওঁলোকে নিজকে শুধৰণি কৰি লয় আৰু আয়কৰ ফাঁকি নিদিয়ে। কিন্তু তাৰ পাছতো একাংশ ব্যৱসায়ীয়ে ধাৰাবাহিকভাৱে আয়কৰ ফাঁকি দি আছে, সেয়েহে এওঁলোক এতিয়া জালত পৰি আছে। এবাৰ গুৱাহাটী মহানগৰীত আয়কৰ বিভাগৰ অভিযানৰ খবৰ। ব্যৱসায়ী কৈলাশ কাব্ৰাৰ ঘৰত অভিযান চলিল, অভিযান চলাইছে ব্যৱসায়ী বিজয় জাছেচাৰিয়াৰ ঘৰতো, দুয়োৰে ব্যৱসায়িক প্ৰতিষ্ঠানত এই অভিযান। পুৱাৰে পৰা আয়কৰ বিভাগে অভিযান চলায়, ব্যৱসায়িক প্ৰতিষ্ঠানতো অভিযান চলায়, লগতে তেওঁলোকৰ বাসগৃহতো অভিযান চলায়। পূৰ্বেও দুবাৰকৈ কৈলাশ কাব্ৰাৰ ঘৰত অভিযান চলাইছিল আয়কৰ বিভাগে। এবাৰ পাইহাটা চাৰিআলিত চাঞ্চল্যকৰ দিন ডকাইতি, চাৰিচকীয়া বিলাসী বাহনৰ গ্লাছ ভাঙি 2 লাখ টকা লোট দুৰ্বৃত্তৰ। চি চি টিভিত বন্দী হৈছে ধন লোটৰ সমগ্ৰ দৃশ্য, ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত।
या बाहता चारिआलिर खबर चांचलकर दिन डकैतिर घटना संघटित हुई तक चारिचकिया विलासी वाहन ग्लास भांगि 2 लाख टका लुट कर दुर्बृत्त सिसिटिभित बंदी धनलुटर समग्र दृश्य आम दृश्य अपना देखाई के मानु थका ठाई दिन दुपरते डकैती कार्य संघटित हम पे एबार कल्पना कर चारिचकिया एन वाहन और सी चारिचकिया वाहन ग्लास भांगि 2 लाख टका लुट कर लग तको राजपथ जी पथे मानु अह मानु अह गाड़ी चलाचल कर पचतो युर्वृत्तर मर्षा रही थका यह गाड़ी 2 लाख टका आने गम पाले सीटों अलग रहस्यजनक के गम पाले और जी जन मानु गाड़ी 2 लाख टका क्य थी सीओ रहस्यजनक यह समग्र घटना जीत इतना एने गाड़ी पर धनलुटर घटना बृद्धि पाले धरी से तार पचतो एक मानु गाड़ी टका थ गुस जाए गाड़ी लाखे लाखे टका लो फुरे कि गाड़ी रही थकार समय तो 2 लाख टका तक क्य एरी थोल गाड़ी गड़े तक लश्न उठी से सिसिटिभित बंदी से धनलुटर समग्र दृश्य घटनास्थल आरक्षी उपस्थित हो बर्तमान अब्याहत रखी से तदंत गुवाहाटी जबले मैं आई सी आई सी आई बैंक 3 लाख टका ऊल्सल ऊल्ई कि मैं 1 लाख टका बदलगुरी मैं क्या रोड गोदाम हार्डवेर दुकान आए 1 लाख टका पेमेंट कर 2 लाख टका खामे भरवा आज मोर पकेट बहुत असुविधा होने मैं डेसबोर्ड भरा कि आने बाहर चार रखिल रही कि होटेल चाह खा गई जास्ट 5 मिनिटो लगा ना तर देखी गाड़ी सम्मुख ग्लास मैंने भांगा आज लेफ्ट साइडर और मोर डेसबोर्ड तो खोला आसे मैं तो पैसा तो ना बाकी बोले क्या कागज पत्र आज आसे निया ना कि पैसा तो लैस भूमि जालियातीर तदंतर बाबे साइबर सेलत उपस्थित आरक्षी आयुक्त गुवाहाटी दुजन उप पंजीयकक जेरा करिब आरक्षी आयुक्त पंजीयन प्रक्रिया तथ्य संग्रह करिब दुजन उप पंजीयकर इफाले कनिष्ठ सहायक जुरी शर्माको जेरा आरक्षी आयुक्त उप पंजीयकर कार्यालयर कनिष्ठ सहायक आसिल धृत जुरी शर्मा पूर्वे ग्रेप्तार हुआ कनिष्ठ सहायक नितुल दासर अन्यतम सहयोगी जुरी शर्मा नितुलर दरे जुरी शर्मायो संघटित करिसिल बृहत जालियाती उप पंजीयकर कार्यालयत बहि टकार विनिमयत संघटित करिसिल जालियाती नितुलर दरे बृहत सम्पत्तिर गराकी जुरी शर्मा बुधवारे जुरी शर्मार सचलर घर अभियान चलाइछिल क्राइम ब्रांचे जुरीर घर पर नगद धनसह बृहत परिमाणर धुआ नथि जब्द करिसिल क्राइम ब्रांचे इफाले बुधवारे मुख्यमंत्रीयो भूमि जालियाती सन्दर्भत करिसिल मंतव्य गुवाहाटीर समान्तरालभावे राज्यर अन्य जिलातो चलिब जालियातीर तदन्त भूमि जालियातीर तदन्तर बाबे एस आई टी गठन करिब अन्य जिलासमूह नाहरकटिया सांबादिक विद्युत महतय आलफा स्वाधीन जोगदान कर केन्द्र कर आज तीव्र प्रतिक्रिया अब्याहत आए आज नाहरकटियार ज्येष्ठ सांबादिक क्रमे बुलन कुमार शैकिया और हिमान्त भगवती घटना सन्दर्भ पुटपोष कर नामरूपर उप आरक्षी अधीक्षक नवकुमार बराय सांबादिक बुलन कुमार शैकिया संबद माध्यम आगत कय विद्युत महतय आलफा स्वाधीन जोगदान कर कथा मुठेव ज्ञात नहय जदिहे सचाक विद्युत महतय आलफा स्वाधीन जोगदान करते सांबादिकगढ़ उभति आहान जाना आनहते जितियालोक आलफा स्वाधीन तरफों पर स्पष्टीकरण प्रदान नक समग्र घटना निश्चित नारी मंत्य कर आरक्ष सांबादिकगढ़ मोबाइल लास्ट लोकेशन नागालेडर मन जिला निश्चित कर स्वाभाविकते विद्युत महंत लिखित घोषित संगठन तो जो क्षेत्र मैं क्या अनुघटक भूमिका पालन कर आरक्षी एटा नियमिया एटा प्रश्न कथा आछे आहिबोय तेनके हुरिबोय आर मय तेनक सहयोग करबोले जेतिया मय निर्देशनाटो पालो आहि उपस्थित हलो तेनक विभिन्न जिखिनि जानिबो बिषय तार उत्तर दिलो आर एखिनते मय एटा कथा कबो बिषयिसु जे विद्युत महन्तर जितो आल्फा गमन निकिद्ध गुबित संगठनर जोगदान गमन ए कथाते मोक एगराकी संबादकर्मी हिसाबे जिमान आचम्बित करि तुलिछे तातके बहु परिमाणे आचम्बित करि दिछे एतु कारणे जे विद्युत महन्त केवल सांबादिक हिसाबे नय एगराकी प्रकृति प्रेमी हिसाबे और एगी सामाजिक कर्मी हिसाब से जी तो समाज वंचित मानुखिण आईन आदालत जुज कर राजहुआ सामाजिक जीवन मैं एक्टिविस्टर ऊपर निजक उन्नत कर कनफार्म नल्फाते गई सांबा सोचा
এনে বিশেষ ভাল সম্পর্ক থাকার কারণে আমি ঘুরি চাইছিল এটাই ঠিক কব নয় কোনফালে বা গেছে কিনা গম পাইছে নাকি আমি তো কালিলেকে মনের একটা লোকেশন পাইছিল বাইকখন কথাটা এটা গম পো নাই ডিটেক্ট করবা নাই আমি জানাইছো বিভিন্ন ঠাইত আলফালে যাওয়া হয় মানে এটালে আমি কব নয় আলফাই নকয় যে আমুকে জয়েন করেছে আমি তো এটা নাগাল্যান্ড গেছে বলে ধরে মাতৃকন্যা শুই থকা অবস্থাতেই জ্বলাই দিলে ঘর লক্ষিমপুর লালুক কাছজলীত ভয়ঙ্কর ঘটনা ঘটনার সময় দুর্বৃত্তই বাহিরের পর বন্ধ করে দিয়েছিল দরজা কথম পিহে প্রাণ রক্ষা করেছে মাতৃকন্যার জ্বলি ছাই হল পরিয়ালটির সকল সামগ্রী ঘটনা সন্দর্ভত লালুক আরক্ষী থানাত রুজু হয়েছে গোচর দুর্বৃত্তর সন্ধানত আরক্ষী অব্যাহত রাখিছে তদন্ত ইয়া লক্ষিমপুর লালুক কাছজলীর খবর এক ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে তাত মাতৃকন্যা শুই থকা অবস্থাতেই জ্বলাই দিলে ঘর ঘটনার সময় দুর্বৃত্তই বাহিরের পর বন্ধ করে দিয়েছিল দরজা প্রথম পিহে প্রাণ রক্ষা করেছে মাতৃকন্যার কিন্তু জ্বলি ছাই হয়ে গেছে পরিয়ালটির সকলবোর সামগ্রী লালুক আরক্ষী থানাত ইতিমধ্যেই গোচর রুজু হয়েছে দুর্বৃত্তর সন্ধানত বর্তমান আরক্ষীয়ে তদন্ত চলাই আছে বাতিপাত হয়ে যিমানখিনি যত সম্পত্তি আছিল সেই ঘরতে মানে রাখিছিল এটা মোৰ একোয়ে নাই আর ছালীও কাগজপত্র যিমান আছিল সকলোখিনি নষ্ট হল ভোটার কার্ড আধার কার্ডের পর সকলোখিনি এটিএমর পর আর মোর মই গোটর পর পয়সা অল্প আনি থাকি 20,000 মান সেটু তাতে জ্বলি গেল আর এটা ধরেও পানি মানুষ কোনো জ্বলাইছে নে নিজে জ্বলিছে নে রাতেপে আমি গম পাই আহিল দেখি তো বহুত বস্তু পুড়িছে গোটে কাপড় কাছে অবস্থা নেই গোটে মানে কবলে বেয়া লাগে আর জ্বলা পাছফালে সেই তেল বল লগাই লো গেছে নিজে জ্বলতে বস্তুটা এনেকে নহব পায় গতি তদন্ত চাও কি ওলায় আমি চেষ্টা করে চাল তদন্ত পালে বিধ বিচার লোক লাগবে বরপেটারোডত পথ দুর্ঘটনাত নিহত এজন লোক ক্রেন বাহনে মহতিয়া নিলে ঠেলা চালকক নিহত লোকজন গামারি কুড়িগাঁওয়ের সুশান্ত নন্দ শিমলাগুড়ির 27 নম্বর রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনা বাহনখনে পিছফালের খুন্দা মারে লোকজনক বরপেটা রোডের পথ দুর্ঘটনার খবর এজন লোক নিহত হয়েছে ক্রেন বাহনে মহতিয়া নিলে ঠেলা চালকক নিহত লোকজন গমারিগাঁওয়ের সুশান্ত নন্দী শিমলাগুড়ির 27 নম্বর রাষ্ট্রীয় ঘাইপথতেই এই দুর্ঘটনা সংঘটিত হয় আনফালে মহানগরীর বৈশিষ্ট্যতো সংঘটিত হল ভয়ঙ্কর পথ দুর্ঘটনা তীব্রবেগী ডাম্পারে মহতিয়া নিলে মহিলার থিতাতে মৃত্যু মহিলাগী বৈশিষ্ট্যর লালমাটিত সংঘটিত হয়েছে এই দুর্ঘটনা পথ দুর্ঘটনাক লৈ স্থানীয় রাইজে প্রতিবাদ সাব্যস্ত করে চালকসহ ডাম্পারখন গতাই দিয়ে বৈশিষ্ট্য আরক্ষী খবর দিয়ার পিছতো দীর্ঘ সময় ধরে ঘটনাস্থলীত উপস্থিত নহল আরক্ষী তথা এম্বুলেন্স নিশার ভাগতে এই মহানগরীর বৈশিষ্ট্যত এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছিল তীব্রবেগী ডাম্পারে মহতিয়া নিলে মহিলাক আর তিতাতে মৃত্যু হল সেই দুর্ভোগীয় মহিলাগীর বৈশিষ্ট্যর লালমাটিত এই দুর্ঘটনা সংঘটিত হয় আর বাতরিখিনে সময় হয়েছে চমু বাণিজ্যিক বিরতির।